ফ্লিপকাৰ্টৰ দিছিলে এটা অৰ্ডাৰ আৰু এই অৰ্ডাৰটো আহি পালে আজি ঘৰ এইটো হৈছে ওৱান প্লাছ কাৰ মাউণ্ট মানে বুজি পাইছে আৰু গাড়ী এটা গাড়ীত ৰখাব পৰা কেমেৰা ষ্টেণ্ড ইয়াত মোবাইল লগাই পেলাই আৰামত মানে ভিডিঅ' কৰা পাতোঁ লোকেশ্যনবিলাক চাব পাৰি আৰু এইটো লগাই পেলাই আৰু এইটোক আজি আনবক্সিং কৰিম এইখন এইটো বস্তুটো যোনটো আমি এতিয়া আনবক্সিং কৰিম এইখন নাই জ্বলিছে জ্বলিছে এইটোৱে সেই বস্তুটো ইয়াৰ ফিচাৰখিনি এইখিনি আৰু ইয়াৰ নামটো হৈছে লং নেক ওৱান টাচ কাৰ্ম মাউণ্ট এতিয়া এইটো খুলি লওঁ কিনো ভিতৰত আছে চাওঁচোন চাওঁচোন এইটো এনেকৈ সৰু ডাঙৰ কৰিব পাৰি এনেকৈ এনেকৈ কৰিব পাৰি বাকী আৰু এইটো এনেকৈ খুলি দিলে খুলি যায় এইটো খুলি দিলে এনেকুৱা ডাঙৰ হৈ যায় এইটো দিছে মানে ডাঙৰ সৰু চব কৰিব পাৰি আৰু দেখিছোঁ তাৰপিছত আহিলে এইটো এইটো যোনটো মোবাইল এটা বা কিবা মোবাইলটো এনেকৈ লগাই ল'ব পাৰি নিজৰ মানে জোখ হিচাপত এনেকৈ লগাই ল'ব পাৰি এনেকৈ ডাঙৰ হয় আৰু এইটো এনেকৈ লগাই ল'ব পাৰি বাকী এতিয়া এনেকৈ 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 এইটো ইয়াত লগাই লওঁ এইটো ইয়াত এনেকৈ এইটো যেনেকৈ ছেটিং চেটিং এনেকৈ লগাব লাগে আৰু অকণমান এইফালে হেঁচি দিব লাগে অকণমান জুৰি পেলাই এইটো একদম ধুনীয়াকৈ ফিটিং এনেকৈ লগাই দিব লাগিব এইটো গোলটোত এনেকৈ সোমাই দিব লাগিব অলপমান জুৰি দিব লাগিব কিন্তু বেছি জুৰি দিলেও ভগা যোৱাৰ চান্স এইটো ধুনীয়াকৈ লগাই হৈ গ'ল এতিয়া মোবাইলটো কেনেকৈ ফিটিং কৰিব লাগে চাই লওক অল ছেটিংছ কৰাৰ পিছত এইটো কেনেকুৱা লাগে চাওক দেখিছে এইটো কেনেকুৱা লাগিছে